ৰশ্মি মোটিভেশ্যন ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। যেহেতু মই জানুৱাৰী, ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহৰ কেছবুকৰ ভিডিঅ' ইতিমধ্যে আপোনালোকৰ মাজত লৈ আহিলো। আজিৰ ভিডিঅ'টোৰ জৰিয়তে এপ্ৰিল মাহৰ কেছবুক মেইনটেনেন্সৰ ওপৰতে আপোনালোকৰ মাজত ভিডিঅ'টো লৈ আহিছো। এপ্ৰিল মাহৰ সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ হ'লে ভিডিঅ'টোৰ লগত জড়িত হৈ থাকিব আৰু মোৰ চেনেলত নতুনকৈ আহিছে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু বেল আইকনত অল প্ৰেছ কৰি থব কিয়নো মই ভিডিঅ' এৰাৰ লগে লগে অতি সোনকালে মোৰ ভিডিঅ'খিনি আপোনালোকে পায়। বলকচোন আজিৰ ভিডিঅ'টো আমি প্ৰথমে ষ্টাৰ্ট কৰি ল'ম। আপোনালোকে ইয়াত চাই লওক, ইয়াত ৰিচিপ্ট লিখা আছে। ৰিচিপ্ট মানে হৈছে জমা। ইয়াত পেমেণ্টছ লিখা আছে। পেমেণ্টছ মানে হৈছে খৰচ। আৰু আপোনালোকে ইয়াত চাব পাৰিব 2024 চনৰ এপ্ৰিল মাহৰ কেছবুকৰ ভিডিঅ' আপোনালোকৰ মাজত লৈ আহিছো। প্ৰথমে আমি কেছবুকৰ জমা সাইটখিনি ভালদৰে বুজি ল'ম। আপোনালোকে ইয়াত চাব পাৰিব ডেটৰ জেগাত 1/4/2024 লিখা আছে। মাহৰ প্ৰাৰম্ভিক জমা হয় নগদৰ ঘৰত লিখা আছে 877 টকা আৰু বেংকৰ ঘৰত লিখা আছে 3467 টকা আৰু টোটেলৰ ঘৰত আপোনালোকে চাব পাৰিব 4344 টকা। আৰু এই মাহৰ প্ৰাৰম্ভিক জমা যিসকলে জানুৱাৰী, ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহৰ কেছবুকৰ ভিডিঅ' চাইছে তেখেতসকলে ইতিমধ্যে গমে পায়। মাৰ্চ মাহৰ শেষ জমা লাইনটোৱে মই এপ্ৰিল মাহৰ প্ৰাৰম্ভিক জমা লাইনত লিখিছো। আৰু আপোনালোকে ইয়াত চাই লওক 1/4/2024 প্ৰথম সাপ্তাহিক সভাত গোটৰ 12 গৰাকী সদস্যসকলৰ পৰা 25 টকাকৈ সঞ্চয় সংগ্ৰহ হৈ 25 পূৰণ 12 সমান 300 টকা। এই 300 টকা সঞ্চয়টো নগদভাৱে সংগ্ৰহ হোৱাৰ কাৰণে নগদৰ ঘৰত 300 টকা লিখিছো আৰু টোটেলৰ ঘৰতো 300 টকা লিখিছো। আৰু আপোনালোকে ইয়াত চাই লওক 1/4/2024 সভাতে সদস্যসকলৰ পৰা বেংক ঋণৰ কিস্তি সংগ্ৰহ হয়। যদি আপোনালোকৰ গোটত বেংক ঋণ, CI4 ঋণ বা অন্যান্য ঋণৰ সুত মূল ঘূৰি আহে তেতিয়া আপোনালোকে এনেধৰণে লিখিব। যিসকল সদস্যই ঋণ পৰিশোধ কৰিছে ইয়াত সদস্যসকলৰ নাম লিখিব আৰু মূল নগদভাৱে পৰিশোধ কৰা দেখুৱাব আৰু টোটেলৰ ঘৰতো লিখিব। আৰু আপোনালোকে ইয়াত চাই লওক সদস্যগৰাকীয়ে মূল দিছে 2222 টকা। এই 2222 টকাটো 40000 টকা সদস্যগৰাকীয়ে ঋণ লৈ থৈছে। সেই 40000 টকাটো 18টা কিস্তিত যদি ঘূৰাই শেষ কৰিব লগা হয় তেতিয়া মূল হ'ব 2222 টকা। এই মূলটো সদস্যগৰাকীয়ে নগদভাৱে জমা দিয়াৰ কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। আৰু আপোনালোকে ইয়াত চাই লওক সদস্যগৰাকীয়ে খুত দিছে 331 টকা। এই 331 টকা খুতটো সদস্যগৰাকীয়ে 40000 টকাৰ 4 নম্বৰ কিস্তিত খুত পৰিশোধ কৰিছে। প্ৰথম কিস্তিত পৰিশোধ কৰিব লাগিব সদস্যগৰাকীয়ে খুত এটকা খুতত 400 টকা আৰু মূল কমি অহাৰ লগে লগে খুতটো কমি আহিছে। মূল কমি যোৱাৰ লগে লগে নেক্সট বাৰৰ পৰা খুতখিনিও কমি যায়। যিহেতু মূল হৈছে 2222 টকা, এই 2222 টকাৰে খুত হয় 23 টকা। এই 23 টকাটো প্ৰতিবাৰে 400 টকাৰ পৰা কমি আহিছে আৰু এই 4 নম্বৰ কিস্তিত সদস্যগৰাকীয়ে 331 টকা দিছে কিয়নো সদস্যগৰাকীয়ে প্ৰতিবাৰে 23 টকাকৈ কমাই পৰিশোধ কৰিছে। এই 331 টকা খুতটো নগদভাৱে জমা দিয়াৰ কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। আৰু আপোনালোকে ইয়াত চাই লওক গোটেইখিনি সদস্যই সেম ঋণ লৈ থৈছে কাৰণে মূলো একেভাৱে ঘূৰাইছে আৰু খুটো একেধৰণে ঘূৰাইছে আপোনালোকে চাব পাৰিব। আৰু আপোনালোকে ইয়াত চাই লওক 8/4/2024 দ্বিতীয় সাপ্তাহিক সভাত সদস্যসকলৰ সঞ্চয় সংগ্ৰহ হয় 300 টকা। এই 300 টকা সঞ্চয়টো সদস্যসকলে নগদভাৱে জমা দিয়াৰ কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। আৰু আপোনালোকে ইয়াতো চাই লওক 15/4/2024 তৃতীয় সাপ্তাহিক সভাত সঞ্চয় সংগ্ৰহ হয় 300 টকা। এই 300 টকা সঞ্চয়ো সেম নগদৰ ঘৰতো লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। আৰু আপোনালোকে ইয়াত চাই লওক 23/4/2024 চতুৰ্থ সাপ্তাহিক সভাত সঞ্চয় সংগ্ৰহ হয় 300 টকা। এই 300 টকা সঞ্চয়ো নগদভাৱে পোৱাৰ কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। আৰু আপোনালোকে ইয়াত চাব পাৰিব 24/4/2024 বেংকত জমা কৰা হয় 1200 টকা। 1200 টকা বেংকত জমা হোৱাৰ বাবে 1200 টকা বেংকৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। ইয়াত চাব পাৰিব 26/4/2024 বেংকৰ পৰা খুত পোৱা হয় 36 টকা।
এই ৩৬ টকা সুতটো বেংকত জমা হোৱাৰ কাৰণে বেংকৰ ঘৰত লিখিছোঁ আৰু টোটেলৰ ঘৰতো লিখিছোঁ। আৰু আপোনালোকে ইয়াত চাব পাৰিব ৩০/৪/২০২৪ মাহৰ মুঠ জমা হয় নগদ মুঠ জমা ঘৰত লিখিছোঁ ১৪,৮৪২ টকা। এই ১৪,৮৪২ টকা ক'ৰ পৰা আহিছে আপোনালোকে বুজি লওক। আমি নগদৰ ঘৰত যিমানখিনি এমাউণ্ট বহালোঁ প্ৰাৰম্ভিক নগদ জমা পৰা ধৰি গোটেইখিনি এমাউণ্ট যেতিয়া নগদৰ ঘৰৰ এমাউণ্টখিনি থিয়কে যোগ কৰা হয় তেতিয়া মাহৰ মুঠ নগদ জমা ওলাব পাৰিব। আৰু বেংক মুঠ জমাত লিখিছোঁ ৪,৭০৩ টকা। এই ৪,৭০৩ টকাও বেংকৰ ঘৰত যিমানখিনি এমাউণ্ট বহুৱাইছে প্ৰাৰম্ভিক বেংক জমা লগত গোটেইখিনি এমাউণ্ট বেংকৰ ঘৰত লিখা গোটেইখিনি এমাউণ্ট থিয়কৈ যেতিয়া যোগ কৰা হয় তেতিয়া মাহৰ মুঠ বেংক জমা ওলাব পাৰিব। আৰু সৰ্বমুঠ জমাত ১৯,৫৪৫ টকা লিখিছোঁ। এই ১৯,৫৪৫ টকাও ক'ৰ পৰা আহিছে আপোনালোকে বুজি লওক। আমি সৰ্বমুঠৰ ঘৰত বা টোটেলৰ ঘৰত যিমানখিনি এমাউণ্ট বহালোঁ গোটেইখিনি এমাউণ্ট থিয়কৈ যোগ কৰিব লাগিব। তেতিয়া আমি মাহৰ সৰ্বমুঠ জমাটো ওলাব পাৰিম। নতুবা আপোনালোকে এনেকৈ থিয়কৈ যোগ কৰিবলৈ যেতিয়া প্ৰব্লেম পায় তেতিয়া আপোনালোকে মাহৰ মুঠ নগদ জমা আৰু মাহৰ মুঠ বেংক জমা দুটা যোগ কৰাৰ পাছত তেতিয়া মাহৰ সৰ্বমুঠ জমাটো আপোনালোকে ওলাব পাৰিব। হয়তো আপোনালোকে বুজি পাইছে কেছবুকৰ জমা ছাইডটো কেনেধৰণে মেইনটেইন কৰা হয়। এতিয়া আমি কেছবুকৰ খৰচৰ ছাইড কেনেধৰণে মেইনটেইন কৰা হয় ইয়াৰ ওপৰতো বুজি ল'ম। ইয়াত চাব পাৰিব ইয়াত পেমেণ্টছ লিখা আছে। মই আপোনালোকক বুজিবলৈ সহজ হোৱাকৈ লিখি দিছোঁ খৰচ বুলি। পেমেণ্টছ মানে হৈছে খৰচ। ইয়াত চাব পাৰিব ৩/৪/২০২৪ ভিঅ'ত গোটৰ মাহিলী সঞ্চয় জমা দিয়া হয়। ইয়াত আপোনালোকে নিজৰ গ্ৰাম্য সংগঠনৰ নামটো লিখিব বা ভিঅ'ৰ নামটো লিখিব আৰু কিমান টকা সঞ্চয় জমা দিছে। ধৰি লওক যদি ১০০ টকা দিছে ১০০ টকা নগদভাৱে জমা দিয়া দেখুৱাব আৰু টোটেলৰ ঘৰতো লিখিব। আৰু আপোনালোকে ইয়াত চাই লওক ৩/৪/২০২৪ ভিঅ'ত VRFৰ কিস্তি জমা দিয়া হয় ৬০ টকা। এই ৬০ টকাও নগদভাৱে জমা দিয়াৰ কাৰণে নগদৰ ঘৰত লিখিছোঁ। আপোনালোকেও এনেধৰণে লিখিব আৰু টোটেলৰ ঘৰতো লিখিব। ইয়াত চাই লওক ৫/৪/২০২৪ গোটৰ বেংক ঋণৰ কিস্তি লোন একাউণ্টত জমা দিয়া হয় বা আপোনালোকে বেংক ঋণৰ কিস্তি জমা দিয়া হয় বুলিও লিখিব পাৰিব। কিমান টকা এমাউণ্ট জমা দিছে আপোনালোকে নগদ এমাউণ্ট জমা দিয়া দেখুৱাব। ইয়াত ১২,১৯৬ টকা জমা দিছে নগদভাৱে জমা দিয়া দেখুৱাব আপোনালোকে এনেধৰণে আৰু টোটেলতো লিখিব। আৰু ইয়াত চাই লওক ৫/৪/২০২৪ বেংক যাতায়াতী বাবদ খৰচ হয়। আপোনালোকে বেংকত যোৱা তাৰিখ আপোনালোকে যদি যাতায়াতী খৰচ কাটে তেতিয়া আপোনালোকে একেটা তাৰিখ দেখুৱাব এনেধৰণে। আপোনালোকে যাতায়াতী খৰচ যিমান এমাউণ্ট কাটে সেই এমাউণ্টটো নগদভাৱে খৰচ হোৱা দেখুৱাব আৰু টোটেলৰ ঘৰতো লিখিব। আৰু আপোনালোকে ইয়াত চাই লওক ২৩/৪/২০২৪ গোটৰ নথিপত্ৰ লিখাৰ বাবদ বুক কিপাৰক দিয়া হয় ৬০০ টকা। এই ৬০০ টকাটো নগদ খৰচ হোৱাৰ বাবে নগদৰ ঘৰত লিখিছোঁ আৰু টোটেলৰ ঘৰতো লিখিছোঁ। চেম আপোনালোকে বুক কিপাৰক দিয়া খৰচ কাটে তেতিয়া আপোনালোকে নগদ খৰচটো দেখুৱাব আৰু টোটেলতো এনেধৰণে লিখিব। আৰু আপোনালোকে ইয়াত চাব পাৰিব ২৪/৪/২০২৪ বেংকত জমা কৰা হয় ১২০০ টকা। এই ১২০০ টকা যেতিয়া আমি জমা ছাইডত বেংকৰ ঘৰত লিখিলোঁ কিন্তু খৰচৰ ছাইডত আমি নগদৰ ঘৰতে লিখিব লাগিব আৰু টোটেলতো এনেধৰণে লিখিব। আৰু ইয়াত চাই লওক ২৪/৪/২০২৪ বেংক যাতায়াতী বাবদ খৰচ হয় ১০০ টকা। এই ১০০ টকাটো নগদ খৰচ হোৱাৰ কাৰণে নগদৰ ঘৰত লিখিছোঁ আৰু টোটেলৰ ঘৰতো লিখিছোঁ। আৰু আপোনালোকে ইয়াত চাব পাৰিব ৩০/৪/২০২৪ মাহৰ মুঠ খৰচ হয় নগদ খৰচ লিখিছোঁ ১৪,৩৫৪ টকা আৰু বেংকত খৰচ নাই আৰু টোটেলতো লিখিছোঁ ১৪,৩৫৪ টকা। আপোনালোকে এই মাহৰ মুঠ নগদ খৰচটো ক'ৰ পৰা আহিছে বুজি লওক। চেম জমা ছাইডৰ ধৰণে আপোনালোকে নগদৰ ঘৰত যিমানখিনি এমাউণ্ট লিখিলে গোটেইখিনি এমাউণ্ট থিয়কৈ যোগ কৰিব তেতিয়া আপোনালোকে মাহৰ মুঠ নগদ খৰচটো ওলাব পাৰিব। আৰু বেংকত যদি খৰচ আছে তেতিয়া বেংকৰ খৰচখিনি গোটেইখিনি খৰচ আপোনালোকে থিয়কৈ যোগ কৰিব
যদি বেংকত খৰচ নাই আপোনালোকে এনে ধৰণে খালিকে ৰাখি দিব টোটালৰ ঘৰত যিমানখিনি এমাউন্ট লিখিব এই গোটেইখিনি এমাউন্ট থিয়কে যোগ কৰিব তেতিয়া মাহৰ সৰ্বমুঠ খৰচ ওলাব পাৰিব আৰু যদি আপোনালোকে সৰ্বমুঠৰ ঘৰত যোগ কৰিবলৈ টান পায় তেতিয়া হলে মাহৰ মুঠ নগদ খৰচ আৰু মাহৰ মুঠ বেংক খৰচ দুটা যোগ কৰাৰ পাছত সৰ্বমুঠ খৰচটো ওলাব পাৰিব কিন্তু এই মাহত বেংকত খৰচ নাই কাৰণে মাহৰ মুঠ নগদ খৰচত যিমানখিনি এমাউন্ট আছে গোটেইখিনি এমাউন্টে সৰ্বমুঠ খৰচৰ ঘৰটো লিখিছো আপোনালোকেও এনে ধৰণে লিখিব পাৰিব যদি বেংকত খৰচ নাই তেতিয়া নগদ খৰচে আপোনালোকে সৰ্বমুঠ খৰচৰ ঘৰত লিখিব পাৰিব আৰু ইয়াত চাইলক 30/4/2024 মাহৰ শেষ জমা হয় এই শেষ জমা লাইনটো কৰ পৰা আহিছে আপোনালোকে বুজি লওক মাহৰ মুঠ জমা হয় আমি জমা সাইডত মাহৰ মুঠ জমা লাইনটোৱে আমি খৰচৰ সাইডটো টুকি আনিছো মাহৰ মুঠ নগদ জমা আছিলে 14842 টকা আৰু মাহৰ মুঠ বেংক জমা আছিলে 4703 টকা মাহৰ সৰ্বমুঠ জমা আছিলে 19545 টকা জমা সাইডত মাহৰ মুঠ জমা লাইনত যিখিনি এমাউন্ট লিখিলো সেই এমাউন্টখিনি মই খৰচৰ সাইডটো টুকি আনিছো আপোনালোকে চাব পাৰিব শেষ জমা লাইনত নগদ শেষ জমাত লিখিছো 486 টকা আৰু বেংক শেষ জমাত লিখিছো 4703 টকা আৰু সৰ্বমুঠ শেষ জমাত লিখিছো 5189 টকা এই লাইনটো কৰ পৰা আহিছে আপোনালোকে চাই লওক মাহৰ মুঠ নগদ জমা পৰা মাহৰ মুঠ নগদ খৰচ যেতিয়া বিয়োগ কৰা হয় তেতিয়া মাহৰ মুঠ শেষ জমা ওলাব পাৰিব আৰু বেংক মুঠ জমা পৰা বেংক মুঠ খৰচ যেতিয়া বিয়োগ কৰা হয় তেতিয়া আপোনালোকে বেংক শেষ জমা ওলাব পাৰিব কিন্তু এই মাহত বেংকত খৰচ নাই কাৰণে মাহৰ মুঠ বেংক জমাত যিমানখিনি এমাউন্ট আছিলে সেই এমাউন্টে আমি খৰচৰ সাইডটো বেংক শেষ জমাৰ লাইনত লিখিছো আৰু সৰ্বমুঠ জমা পৰা সৰ্বমুঠ খৰচ যেতিয়া বিয়োগ কৰা হয় তেতিয়া মাহৰ সৰ্বমুঠ শেষ জমাটো ওলাব পাৰিব আজিৰ দিনটোৰ বাবে আপোনালোকৰ মাজলৈ ভিডিওটো ইমানে লৈ আহিছো যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব আৰু এনে ধৰণৰ ভিডিওৰ প্ৰয়োজন হলে আপোনালোকে কমেন্টতো জনাব পাৰিব পুনৰ নতুন এটা ভিডিওত লগ পাম আজিৰ ভিডিওটো মই ইমানতে সামৰণি মাৰিছো